Hello everyone, মোৰ চেনেলৰ আৰু এটা নতুন ভিডিঅলৈ সকলোকে স্বাগতম জনাইছো আৰু আহিছো আজি ভণ্টিৰ ঘৰলৈ ডাঙৰ মাইনাৰ আজি বাৰ্থডে আৰু হে আহিছো আৰু ইতিয়া বাৰ্থডে কেক কাটিব গধুলিয়ে হল আবেলি আহিছো মই আৰু এয়া মাইনাৰ ফ্ৰক পিন্ধিছে এটো ফ্ৰক দিছো এটো ইতিয়া কেক কাটিব যাযোগাৰ হৈ আছে Rumunu? Oh, Rumunu. Do you mean the beer to have? Do you do? I don't know.